মন্ত্রিত ঘোষণা হওয়ার পাছতে জয়ন্ত মল্লবৰুৱা আহি উপস্থিত হয়েছে হি বিজেপির রাজ্যিক কার্যালয়ত আর আমি দেখাইছো এই রাজ্যিক কার্যালয়ত যখন লোক আছে আর কার্যালয়ের যখন সদস্য আছে তেওঁলোকে বিজেপির সদস্য সকলে তেওঁর সহ একপি ফটো উঠিবলৈ ইয়াত পারিষদ সকল আহিছে পারি ডিম্পল আছে লগতে তেওঁলোকে অরূপ হয় তেওঁলোকে আহি ইয়াত তেওঁর সহ ফটো একপি উঠিছে তেওঁলোকে যেহেতু নতুনকৈ পুনর মন্ত্রী সভাত যি সম্প্রসারণ হয়েছে তাত জয়ন্ত মল্লবৰুৱাৰ নামটো শুনাইছে আর বিজেপির মিডিয়া ডিপার্টমেন্টর লোকসকল ইয়াত আছে প্রথমতে আমি মন্ত্রীগৰাকীর মন্ত্রী জয়ন্ত মল্লবৰুৱা আপনার শুভেচ্ছা জানাইছো ধন্যবাদ আপনার সকলকে লগতে আমার মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া আমার দলের শীর্ষ নেতৃত্ব প্রধানমন্ত্রী ডাঙরিয়া গৃহমন্ত্রী ডাঙরিয়া আমার রাষ্ট্রীয় সভাপতি রাজ্যিক সভাপতি আটাইলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে সকলোৱে মোক মন্ত্ৰীৰ কাৰণে বিবেচিত কৰিলে আৰু মই তেখেতসকলে যি আশাৰে মোক দায়িত্ব দিব বিচাৰিছে সেই আশা যাতে সদায় পূৰণ কৰিব পাৰোঁ আৰু সুন্দৰভাৱে মন্ত্ৰী হিচাপে কাম কৰিব পাৰোঁ তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ কিছুদিন পূৰ্বে প্ৰায় এমাহ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ নহয় কিন্তু হঠাৎ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হোৱা কথা তেওঁ ঘোষণা কৰিলে আৰু আপুনি লাকি আপুনি সৌভাগ্যৱান সেই মন্ত্ৰীসভাত আপুনিও তাত ইনক্লুড হ'ল গতিকে তেনে ক্ষেত্ৰত ৰাজনীতিলৈ আহিলেই সপোন থাকে যে মই মন্ত্ৰী হ'ম মন্ত্ৰী হৈ ৰাজৰ হকে আৰু অধিক কাম কৰিব চেষ্টা কৰিম আপুনি ভাবিছিলনে এই এই সম্প্ৰসাৰণতে আপোনাৰ নামটো চাওক মই ব্যক্তিগতভাৱে রাজনৈতিক দায়িত্বক লৈ বৰ উদাসীনভাৱে কাম কৰোঁ যদি আপুনি মোৰ গোটেই জীৱনৰ পৰিক্ৰমা চাই তেতিয়া দেখিব যে মোক যি দায়িত্বই যেতিয়াই পাইছোঁ তাক লৈ মই সেইটোতে সন্তুষ্ট মোৰ কোনো মানে এনেকুৱা নাথাকে যে এইটো নাপালোঁ আনকি মোক বিধায়কৰ টিকট নিদিওঁতেও মই দলৰ পৰা সম্পূৰ্ণৰূপে দলৰ কাম কৰি গৈছোঁ কোনোদিন মই কেতিয়াও আক্ষেপ ক্ষোভ এই শব্দটো মোৰ ডিক্সনাৰীতে নাই গতিকে মই দলৰ কাম কৰা মানুহ দলে যেতিয়াই যি দায়িত্ব দিয়ে আজি মই হয়তো যোৱাকালি যেতিয়া মানে জনসংযোগৰ প্ৰেছ ৰিলিজটো ওলাইছে তাৰ আগলৈকে মই নাজানো যে মোৰ দায়িত্ব কি হ'ব গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত বহু দীৰ্ঘদিন কাম কৰিছোঁ তেখেতে যেতিয়াই যি কৈছে সেইধৰণে কাম কৰাৰ চেষ্টা কৰিছোঁ যোৱা সময়তো মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজনৈতিক সচিব হিচাপে দায়িত্ব দিছে সেই দায়িত্ব পালন কৰিছোঁ আৰু যোৱাকালি যেতিয়া প্ৰেছ ৰিলিজত দেখা পাইছোঁ যে মোৰ নামটো আহিছে তেতিয়া মই সংসদীয় পৰিক্ৰমা মন্ত্ৰীক ফোন কৰি সুধিছোঁ যে মোৰ নামটো আহিছে নেকি তেওঁ তেতিয়া কৈছে যে হয় আপোনালোকৰ মন্ত্ৰিত্ব দিছে তাৰপিছতে মই গম পাওঁ গতিকে মই মোৰ কথাটো হ'ল যে মই ইমানটো চিন্তা নকৰোঁ যে মোক কি দায়িত্ব আহিব ভৱিষ্যতলৈ কাম কৰি গৈ আছোঁ আৰু কাম কৰি গৈ থাকিম আৰু দলে মোক ইমানখিনি আগবঢ়াই দিছে গতিকে দলৰ কাৰণে মোৰ এটা বিশেষ দায়িত্ব থাকে আৰু যোৱা সময়তো যদি চাই চৰকাৰত যেতিয়া দায়িত্বত আছোঁ সদায় দলটোৰ কাম কৰাৰ কাৰণে হেঁপাহ কৰি থাকোঁ আনকি কেতিয়াবা সংগঠন মন্ত্ৰীক মই নিজে কওঁ যে দলৰ কাম থাকিলে মোক দিব যাতে আমি কৰিব পৰা কামখিনি আৰু আজিও এই প্ৰথমটো দিনত দলৰ মজিয়ালৈ আহিছোঁ এইটো আমাৰ কাৰণে মন্দিৰ গতিকে ইয়াৰ পৰা দলীয় সতীৰ্থসকলৰ আশীৰ্বাদ বিচাৰিছোঁ যে আমি সকলোৱে লগ হৈ দল আৰু চৰকাৰে একলগ হৈ কাম কৰি যাব পাৰোঁ যাতে যিহেতু যেতিয়া মন্ত্ৰী সেই বিষয়টো ওলাই আছিল এই দুদিন হট টপিক আছিল মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ গতিকে কালি যেতিয়া 4 বজাত ঘোষণা হ'ব তাৰ পূৰ্বে পুৱাৰ ভাগত আপুনি যিহেতু দেৱী কামাখ্যাৰ আশীষ ল'বলৈ গৈছিল সেই সময়তে স্পষ্ট হৈছিল যে জয়ন্ত মল্লবৰুৱাই লাভ কৰিব এটা ধৰি লৈছিল মানুহে আপুনি কিবা উমান পাইছিল চাওক এইবিলাক হ'ল মই মোক যোনে ব্যক্তিগতভাৱে জানে তেওঁলোকে জানে যে মই 15 দিন এমাহৰ মূৰত কামাখ্যা মন্দিৰ যাওঁৱেই কামাখ্যা মন্দিৰ মই এনেকুৱা নহয় যে যিকোনো সময়তে যেতিয়াই কেতিয়াবা মনটো উগুল থুগুল লাগে যেতিয়া কিবা ভাল কামৰ দিন থাকে তেতিয়া কামাখ্যা মন্দিৰলৈকে যাওঁ গতিকে যোৱাকালিও সেই সেনেকুৱাই এটা কাকতালীয়া বুলি নহয় কালি যিহেতু মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'ব বুলি ওলাই আছে গতিকে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'ব তাতে মোৰ শাহু আইৰ যোৱাকালি মাহেকীয়া শ্ৰাদ্ধ আছিল গতিকে মই আৰু পত্নী দুয়োটা দিনেই ভাল দিন আছিল গতিকে আমাৰ কাৰণে প্ৰয়োজনীয় যে দেৱী মাৰ আশীৰ্বাদ ল'ব লাগে গতিকে দুয়ো আমি কামাখ্যা মন্দিৰলৈ গৈছিলোঁ সিমানেই এতিয়া সংবাদ মাধ্যমতো যেতিয়া সেনেকুৱা সময়ত আমাক মন্দিৰত দেখিব তেতিয়া মানুহে তেনেকৈয়ে ভাবিব গতিকে তাক লৈ মোৰ এইটোও নহয় যে ভবাটো অনুচিত কিন্তু কথাটো হ'ল যে মই গৈছিলোঁ বেলেগ কাৰণত সেইটো বস্তুটো কাকতলীয়াভাৱে হওক যি কাৰণতে হওক এইটো মিলি থাকে আৰু কামাখ্যা মন্দিৰত মই এইটো নহয় প্ৰায়ে গৈয়ে থাকোঁ এতিয়া আপোনাৰ পচন্দৰ কিবা বিভাগ আপুনি এপ্ৰ'চ কৰিব নেকি মুখ্যমন্ত্ৰী চাওক এই কথাবিলাক মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওপৰত নিৰ্ভৰ কৰে আৰু নেতৃত্বৰ ওপৰত নিৰ্ভৰ কৰে গতিকে মই এইটো কথাই জানো যে মোক যি দায়িত্ব দিয়ে সেই দায়িত্বই মই নিয়াৰিকৈ পালন কৰিম পালন কৰাৰ চেষ্টা কৰিম আৰু
খুব নিষ্ঠা সহকারে সততার কাম করিম। গতি তাক আর মো কি বিভাগ দিব কি কথা সে মুখ্যমন্ত্রী ডাঙরিয়া বা নেতৃত্ব সিদ্ধান্ত লব, তো মূর কোনো মাত না থাকে। গতি মানে একটা কথাই জানো যে মূর দায়িত্বটা হল যে এজন ভাল সফল মন্ত্রী হিসাবে কাম করা, মূর দিয়া বিভাগ খুব গতিশীলতার বা মুখ্যমন্ত্রী ডাঙরিয়ায় যে বিচারে যে ভারতবর্ষর পাঁচখন উন্নত রাজ্যের ভিতর হব লাগবে, সেই কামখিনি করার দায়িত্ব আমার থাকিব। গতি আমি মন্ত্রী হিসাবে যি দায়িত্ব দিব সেই দায়িত্ব সেই গতিশীলতার কাম করি। মানে নুসুধু যে জ্যেষ্ঠ কনিষ্ঠ সেই বিষয়টোলে মানে না যাও, কিন্তু যেহেতু ট্যুরিজম সেক্টরত আপনি তার অধ্যক্ষ হয়ে থাকতে খুব সুন্দরকম আপনি কামখিনি করেছিল, এতিয়াও সেই বিভাগটোর কিবা পাবলে কিবা হাবিয়া তেনেকুৱা একো নহয়। আৰু পৰ্যটন বিভাগৰ যেতিয়া মই দায়িত্বত আছিলোঁ সেই সময়তো আমি কিছু কাম আগবঢ়াই থৈ গৈছিলোঁ, তাৰ কাম আজিও সুন্দৰভাৱে চলি আছে। পৰ্যটন বিভাগ এতিয়াও ভাল চলি আছে, এতিয়াও যদি আপুনি টুৰিষ্ট ফুটফল চায় খুব সুন্দৰ টুৰিষ্ট ফুটফল। গতিকে আমি যেতিয়া আজিৰ পৰা চাৰি বছৰ পাঁচ বছৰ আগত কাম আৰম্ভ কৰিছিলোঁ তাৰপৰা ক্ৰমাগতভাৱে টুৰিষ্ট বাঢ়ি গৈ আছে, গতিকে ইয়াৰ ফলবিলাক একেবাৰে ভাল ফল পাবলৈ আমাক আঠ দহ বছৰ লাগিব, য'ত এতিয়া আমি বিচৰা ধৰণে টুৰিষ্ট ফ্লো অসমলৈ হ'ব। কেইদিনমান পিছত অম্বুবাসী আছে, তাতো দেখিব যে ধৰ্মীয় পৰ্যটক আহিব। গতিকে পৰ্যটন ক্ষেত্ৰখন গতিশীলতাৰে আগবাঢ়ি আছে, কেৱল কোভিডৰ মাজত কিছু স্তিমিত হৈছিল, কিছু কাম ৰৈ গৈছিলে, কিন্তু পৰ্যটক অহাৰ যিটো পৰিৱেশ সেই পৰিৱেশটো কিন্তু অসমত আছে। ধন্যবাদ, আকৌ এবাৰ শুভেচ্ছা জনাইছোঁ। আৰু এয়া জয়ন্ত মল্লবৰুৱা নতুন মন্ত্ৰীসভাৰ অন্তৰ্ভুক্ত হোৱা নাম, আৰু তেওঁ ইতিমধ্যে বিজেপি কাৰ্যালয়লৈ আহিছে, আৰু তেওঁ এটা কথাই কৈছে যে যি দায়িত্বই তেওঁ দিয়া হ'ব আৰু সেই দায়িত্বই তেওঁ নিয়াৰিকৈ পালন কৰিব। তেওঁলৈ আমাৰ শুভেচ্ছা থাকিল। কেমেৰা পাৰ্চন ধনজিৎ ৰয়ৰ সৈতে ৰঞ্জিতা ৰাভা।